আনৰ ঘৰৰ ছোৱালী এজনীক এনেকৈ অনিশ্চয়তাৰ মাজত ৰাখিব নাপায়। আঙুঠিটো পিন্ধালে অন্ততঃ সকলোৰে বিশ্বাস হ'ব যে তহঁতৰ সম্পৰ্কটো মিছা নহয়। ওহ ছৰী, মই তোমাক কথা এটা ক'ব পাহৰিলোঁ। ভণ্টিৰ বিয়া। কি? অঁ, সকলোবোৰ হঠাৎ হ'ল বুলিয়ে ক'ব পাৰি। জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।